स्टाडी उथ ट्रिपल चेनेल आपनलोक सकलोके स्वागत जानाइछो। तो अहोम पुलिसर जी एपीआरओ आरो फायरमेनर जी सकल केन्डिडेटे एबार इंटरव्यू दिले तेखेतखोलर मनत एटा प्रश्न उदय होय थाके जे मय इमानहिनि नम्बर पालो इमान कम नम्बर पालो मोरबा रिटेन एग्जामलै नाम आहेने नै। तो आपनलोक साउ एकेबारे जेतु एबीबि आसे एबीबि तुलनात एकेबारे इयारे जेतु काट अफ आसे एकेबारे कम जाबो। तो इयार उदाहरण मय एने कुआ नै। तो इयार उदाहरण मय एखन जोबारो लिस्ट लै पिने कइछो आपनलोक देखुवाइछो साउ जोबार लिस्ट अनुजाई करिसो। तो आपनलगे सब काट ऑफ कम जोर केने के कम जाबो बुली म कलो जोबार लिस्ट कन चले आपनलगे गम पाबन। आरो आरो एटा कथा मन उदाहरण जे म फायरमेन थे अप्लाई करिसु आ फायरमेन मेरिट लिस्ट कन बेले के उलाबो नेकी माने पीएम एग्जाम रिटन एग्जाम कर लिस्ट कन बेले के उलाबो नेकी बा एपीआर बेले के उलाबो ने तेने को न हो आपनलगे जी पोस्टत अप्लाई करिसे धर आपनलगे किस माने जे इयाते देखाइस जेने एपीआर करिसे आपने एफएस करिसे। तो एपीआर करर जने एफएस तो करিব পারে দুইটাতে अप्लाई করিব পারে তেখেতে প্রিফারেন্স নাম্বার 1 2 দিব। তো আপোনালোকে হয়তো এপিআরৰ কাৰণে এলিজিবল নহয় এফএসৰ কাৰণে এলিজিবল হয় কাৰণ আপোনালোকৰ পিসিএম নাই। তো গতিকে লিষ্ট এখনেই হ'ব গতিকে সেইটো আপোনালোকক দেখুৱাই দিছোঁ এইটো চাওক ভিডিঅটোত ভালদৰে বাকি যি ইয়াতে কৈ দিছোঁ আপোনালোকে চাওক যিটো এখন লিষ্ট আছিলে লিষ্টখন আছিলে আপোনালোকৰ 2017 আছিলে লিষ্টখন। তো ইয়াতে পোষ্ট নেম এপিআরও বুলি যদিও বা লিখা আছে ইয়াতে গোটেইকেইটা ইনক্লুড আছে আপোনালোকে চাওক এইটো কাষ্ট আন ৰিজাৰ্ভৰ কাৰণে এখন ডিষ্ট্ৰিক্ট মই উদাহৰণ লৈছোঁ কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্টখন উদাহৰণ লৈছোঁ চাওক আপোনালোকে প্ৰথম যিটো ৰোল নাম্বাৰ আছে এইটো এপিআরও আৰু এফএস অৰ্থাৎ দুইটাৰ কাৰণে এপ্লাই কৰিছে। প্ৰথম প্ৰিফাৰেন্স তেখেতে এপিআরও দিছে গতিকে এপিআরও আছে ছেকেণ্ড প্ৰিফাৰেন্স তেখেতৰ এফএস আছে গতিকে এফএস আহিছে। তো ইয়াতে ৰফিকুল ইছলাম নামৰ কেণ্ডিডেটজনে নাম আহিছিলে প্ৰথমতে পিএছটিৰ কাৰণে। তো ইয়াতে পিএছটি ৰিটেন এক্সামৰ কাৰণে তেখেতে টোটেল মাৰ্ক পাবলৈ সক্ষম আছে 38.32 ভালেখিনি মাৰ্ক পাইছিলে অ'কে এইটো ফাৰ্ষ্টজন। ঠিক তেনেদৰে বাকী কেইজনকো দেখুওৱা আছে ইয়াতে 31 অৰ্থাৎ হায়াৰ টু লো। তো একেবাৰে লো কিমান গৈছে আপোনালোকক দেখুৱাই দিছোঁ চাওক ইয়াতে টোটেল 34 কেণ্ডিডেটজনৰ নাম আহে 34 কেণ্ডিডেটৰ নাম আছিলে একেবাৰে যিটো লোৱেষ্ট কাট অফ আছিলে সেইটো লোৱেষ্ট কাট অফটো দেখুৱাই দিছোঁ আপোনালোকক চাওক মাত্ৰ 21 মাৰ্ক অৰ্থাৎ যিসকলে পাছ কৰিছে তেখেতে এনেতো 21 পাবই তৰাহল আপোনালোকে ৰানিঙত 10 নম্বৰে পালে। তো 10 নম্বৰ পালেও আপোনালোকৰ কি হ'ব লং জাম্পততো এনেকুৱা কোনো কেণ্ডিডেট নাই যি 10 পাব তেখেতে 12 পাব 11 পাব মিনিমামটো 11 পোৱা কেণ্ডিডেট আছে বা 12 পোৱা কেণ্ডিডেট আছে অলপ কাট অফ 19-20 হ'ব পাৰে কিন্তু নহয় আপোনালোকৰ 21 বা 21.50 এনেকৈ যাব পাৰে তাৰ ওপৰত আপোনালোকৰ নাযায় বা হায়েষ্ট 22 গতিকে ডিষ্ট্ৰিক্ট ৱাইজ অলপ 19-20 হ'ব বাকী বিশেষ একো নাই গতিকে আপোনালোকৰ কাট অফ একেবাৰে লো যাব সেইকাৰণে মই কৈছোঁ আৰু লগতে এই উদাহৰণটো দি পিনে কৈছোঁ আপোনালোকক ইয়াতে কাট অফটো চালে যোৱাবাৰৰ কাট অফ চালে আপোনালোকৰ গম পোৱা যায় গতিকে আপোনালোকে যিসকল প্ৰাৰ্থীয়ে ইয়াতে সফলতা অৰ্জন কৰিছে তেখেতসকলৰ বাবে একেবাৰে সুযোগ আৰু ইয়াতে যিটো মেৰিট লিষ্ট আছে মেৰিট লিষ্টটো একেবাৰে কম কাট অফ যায় আপোনালোকৰ যেতিয়া ৰিটেন এক্সাম দিব ন ৰিটেন এক্সামতো বহুত কাট অফ যায় আপটো 50 কিছুমানে 51 পাইছে 50 পাইছে বা 43-42 পোৱাৰ পৰা ৰেকৰ্ড আছে ইয়াতে। তো গতিকে তাৰ ওপৰত ভিডিঅ' পিছত বনাম গতিকে আপোনালোকে ভালদৰে এক্সামিনেশ্যনটো দিয়ক ভালদৰে এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰক আৰু পঢ়ক আৰু যিসকল কেণ্ডিডেটে ইয়াতে সফলতা অৰ্জন কৰিছে তেখেতসকলে ল'বলৈ একেবাৰে সহজ গতিকে আপোনালোকে অলপ কষ্ট কৰি পঢ়ক আপোনালোকে নিশ্চয় ইয়াতে সফল হ'ব পাৰিব। তো ভিডিঅ'টোত এইখিনিয়ে যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ। জয় অসম।